মোৰ ব্লগটো আপোনালোকে চাইনে? যদি চাই তেনেহ'লে প্লিজ লাইক কৰিব, ছাবস্ক্রাইব কৰিব। আৰু মই আজি আপোনালোকৰ মাজলৈ এটা ৰেচিপি লৈ আহিছোঁ, সেইটো অলমষ্ট বনাই হ'ল, ভিডিঅ'টো ইমান ভালছে কৰা নহ'ল। সেইটো হৈছে হাঁহৰ মাংস। মই দেখাম মানে বস্তু বনোৱা হৈ গ'ল, মানে ভিডিঅ'খিনি কৰিব নোৱাৰিলোঁ, তো আপোনালোকে চাবচোন কেনেকুৱা হৈছে। আৰু মোৰ ব্লগবোৰ আপোনালোকে নতুনকৈ আকৌ লাইক কৰিব লাগিব, কাৰণ মই আগৰ যিটো একাউণ্ট আছিলে সেইটো মই ডিলিট কৰিলোঁ ইউটিউবটো, আৰু এইটো আকৌ মই নতুনকৈ অপেন কৰিছোঁ। তেনেহ'লে প্লিজ আকৌ এবাৰ চাব। ভাত খাব লৈছোঁ কাৰণ বিয়াতে ভোক লাগিছে, আজি অকণমান দেৰি হ'ল। আৰু কালি আমাৰ পিঠা চব্জি বনাইছিলে, পিঠা আৰু কুকুৰা মাংস, সেইটো মই ভিডিঅ' কৰাই নহ'ল। এতিয়া আপোনালোকক এনেই অলপ অলপ মায়ে দিছে, সেইখিনিকে মই অকণমান দেখাওঁ, ভিডিঅ'টো আপোনালোকে চাবচোন। আমি খাই আছোঁ ভাত, আৰু খুব টেষ্টি হৈছে। আপোনালোকক মই পিছত লগ পাই আছোঁ।